start কৰিম teaching aptitude and pedagogy questions যিখিনি PI কৈ based হয় বহুতখিনি আৰু এইখিনি teaching aptitude partটো BEd examৰ কাৰণে যথেষ্ট important গতিকে এইটো আপোনালোকে কেতিয়াও মিছ নকৰিব ভালদৰে পঢ়িব এইটো আৰু মই বহুত বেছি important questions কিছুমান আপোনালোকলৈ আনিছো আৰু আনি থাকিম আৰু ইয়াৰ আগতে কেইটামান কথা কৈ লওঁ যে মোৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী NEP এইবিলাকৰ ওপৰতো ভিডিঅ'ছ আছে যিখিনি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় সেইখিনি আপোনালোকে চাব গতিকে এতিয়া যিহেতু বেছি সময় নাই এক্সামলৈ গতিকে এতিয়া মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি মাজে মাজে ৰিভিজন কৰা চাই যোৱাটো ইম্পৰ্টেণ্ট হয় গতিকে চাব ভালদৰে আজি ষ্টাৰ্ট কৰোঁ তেনেহ'লে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে which of the following is the dynamic core objective of modern formal teaching যে কোনটো কোৰ মডাৰ্ণ ফৰ্মেল টিচিঙৰ ডাইনামিক কোৰ অবজেক্টিভ হয় সেইটো কি হ'ব সেইটো হৈছে গাইডিং ষ্টুডেণ্টছ গ্ৰোথ টুৱাৰ্ড সেল্ফ এক্সুৱেলাইজেশ্যন এণ্ড কালচাৰেল ষ্ট্ৰাকচাৰেল কেপাবিলিটি এইটো তাৰপিছতে নেক্সটটো হৈছে As an ideal teacher is an ideal teacher is best characterized by which profile attribute যে ideal teacher কাক কোৱা হয় ideal teacher জনে কি কৰে সেইটো হৈছে C merging structural mastery of a topic with a high emotional empathy যে emotional empathy থ্ৰু দি তেওঁ ক্লাसेसবোৰ বা এইবিলাক provide কৰে তাৰপিছত নেক্সটটো হৈছে When a student presents an out of context question in class, an expert teacher should যেতিয়া student এজনে out of context question সোধে তেতিয়া সেই টিচাৰ জনে কি কৰিব সেইটো কি হ'ব আমি অপশ্যন কেইটা চাওঁ reprimand and the students immediately for breaking class flow no সেইটো আমি কৰিব নোৱাৰো they ask other students to mock the irrelevant questions no তাৰপিছতে ইগনোৰ দ্য ইনপুট এণ্ড কণ্টিনিউ দ্য প্ৰেজেণ্টেশ্যন ডাইৰেক্টলি সেইটো আমি কেতিয়াও কৰিব নোৱাৰোঁ ষ্টুডেণ্ট এজনে ইগনোৰ যদি কৰি দিওঁ তেতিয়াহ'লে তেওঁ পিছলৈ কুৱেশ্যন সুধিবলৈ সাহস নকৰিব গতিকে এনচাৰটো কি হ'ব শুদ্ধ উত্তৰটো বি হয় এনচাৰ দ্য কুৱেশ্যন আউটছাইড ক্লাছ অৰ চিষ্টেমেটিকেলি এংকৰ ইট লেটাৰ তাৰপিছতে হুইচ কোৱালিটি ইজ ইউনিভাৰ্চেলি ভাইটেল ফৰ দ্য মেনেজিং এ হাইপাৰ হেটাৰজেনাছ ক্লাছৰুম সেইটো কি হ'ব বাৰু সেইটো হৈছে অপশ্যন নাম্বাৰ চি radical flexibility combined with instructional patience তাৰপিছতে নেক্সটটো হৈছে the word pedagogy mathematically translates or correlates to pedagogyটোৱে কি ট্ৰান্সলেট কৰে correlate কৰে সেইটো হৈছে leading or guiding the development of child যে pedagogyটো কি হয় child developmentৰ সকলোখিনি এস্পেক্টছৰ ফালৰ পৰা লিড আৰু গাইড কৰা হয় এজন চাইল্ডক যাতে সিহঁতৰ অভাৰঅল ডেভেলপমেণ্ট হ'ব পাৰে তাৰপিছতে If your teaching methods are criticized by senior colleagues, you should কি কৰিম আমি বাৰু file an official administrative complaint no সেইটো আমি কৰিব নোৱাৰো reject the criticism completely as a institution no objectively analyze the feedback for reflective reinforcement yes আমি analyze কৰিম কিয় feedbackটো দিছে কি হৈছে আৰু তাৰ ওপৰত আমি কাম কৰিম তাৰপিছতে Next সুধিছে the ultimate check of excellent teaching performance is evaluated by সেইটো কি হ'ব বাৰু সেইটো হৈছে C হয় the quality clarity and the depth of learning outcomes achieved by the students যে excellent teaching performance or কি হয় যদি কি হয় যে আমি clarity quality and depth of learning outcome achieved by students যে students খিনিয়ে সেই যিটো বস্তু আমি টিচ কৰিলোঁ সেই বস্তু বা ডেপথতে তাহাঁতি লাৰ্ণ কৰিব পাৰে বা কোৱালিটি ক্লিয়াৰকৈ তাহাঁতি মানে টিচাৰ এজনে টিচ কৰা যিটো বস্তু টিচ কৰিছে সেইটো কোৱালিটি থাকিব ভাল কোৱালিটি ক্লিয়াৰ তেওঁলোকৰ ক্লিয়াৰলি বুজাব পাৰিব ষ্টুডেণ্টছক সেইটো হৈছে তাৰপিছতে নেক্সট which attitude is most counterproductive to an inclusive learning workplace
কি হয় সেইটো হৈছে এক্সপেক্টিং ইউনিফৰ্ম পাৰফৰ্মেঞ্চ বেচলাইন ফৰ অল ডাইভাৰ্ছ লাৰ্নাৰ্ছ যে সুধিছে যে ইনক্লুচিভ লাৰ্ণিং ৱৰ্কপ্লেছত কোনটো বস্তু মানে কাউণ্টাৰ প্ৰডাক্টিভ হয় যে সেইটো হৈছে এক্সপেক্টিং ইউনিফৰ্ম পাৰফৰ্মেঞ্চ বেচলাইন ফ্ৰম অল ডাইভাৰ্ছ লাৰ্নাৰ সেইটো মানে কিয় হয় যে আমি যদি ইনক্লুচিভ এডুকেশ্যনে সকলো ধৰণৰ লাৰ্ণাৰ্ছক ইনক্লুচিভ এডুকেশ্যনে ইনক্লুড কৰে গতিকে যেতিয়া ডাইভাৰ্ছ লাৰ্ণাৰ্ছ থাকে সিহঁতৰ পৰা ইউনিফৰ্ম পাৰফৰ্মেঞ্চ পোৱাটোতো আমি কেতিয়াও এক্সপেক্ট কৰিব নোৱাৰোঁ ন গতিকে সিহঁতি বিভিন্ন বেলেগ বেলেগ ধৰণৰ পাৰফৰ্মেঞ্চ দিব তাহাঁতি কিছুমানে বেছি ভালকৈ শিকিব কিছুমানে বেছি শ্ল' হ'ব শ্ল' লাৰ্ণাৰ হ'ব কিছুমান গতিকে এনেকৈ ইউনিফৰ্ম পাৰফৰ্মেঞ্চ এক্সপেক্ট কৰিব নোৱাৰোঁ নেক্সট A teacher who is capable of authentic self-reflection is termed as কি হ'ব বাৰু সেইটো হৈছে reflective practitioner. Next, what an instructional environment transitions to being completely learner-centric, the teacher profile shifts to. কি হয় সেইটো adaptive facilitator of learning experiences. Next, how should a teacher respond to president cross-talking during a critical lecture? সেইটো কি হ'ব সেইটো হৈছে she is talking completely and wait silently for natural social pressure to correct it. তাৰপিছতে to establish structural authority in a brand new classroom, a teacher must কি হ'ব বাৰু সেইটো হৈছে share rules and clearly and connect with students empathetically from day one. যে নতুন ক্লাছৰুম এটাত যেতিয়া টিচাৰ এজনে ষ্ট্ৰাকচাৰ অথৰিটি বিল্ড কৰিবলৈ যায় তেতিয়া কি কৰিব লাগিব তেওঁ এই টিচাৰজনে ৰুলখিনি শ্বেয়াৰ কৰিব লাগিব ক্লিয়াৰলি ৰুলখিনি শ্বেয়াৰ কৰিব লাগিব আৰু ষ্টুডেণ্টছখিনিৰ লগত কানেক্টিভিটি কমিউনিকেট কৰিব পাৰিব লাগিব তাৰপিছতে what type of sitting layout works best for collaborative group discussion কি হয় বাৰু সেইটো হৈছে be circular and modular clusters or circular group configuration. A student is struggling with acute test anxiety, the teacher should advise them to কি হ'ব বাৰু সেইটো হৈছে shift focus to steady preparation routines and deep breathing techniques. Next, when a student refuses to do homework out of defiance, the optimal first step is কি হ'ব সেইটো হৈছে talk to the students privately to uncover hidden obstacles or disinterest. এইটো আমি পাব্লিকেলি কথা পাতিব নোৱাৰোঁ তেওঁলোকক আমি অকলে নি কথা পাতিব লাগিব যে কি হৈছে প্ৰব্লেমটো কি হৈছে আৰু ছল্ভ কৰিব লাগিব আমি সেইটো তাৰপিছত একৰ্ডিং টু জিন পিয়েগেট ডিউৰিং হুইচ ষ্টেজ টু চিলড্ৰেন ডেভেলপ এবষ্ট্ৰেক্ট লজিকেল থিংকিং কোন ষ্টেজৰ পৰা চিলড্ৰেনে লজিকেল থিংকিং ষ্টাৰ্ট কৰে সেইটো হৈছে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ. নেক্সট Vygotsky zone of proximal development represents কি কৰে সেইটো হৈছে the distance between independent problem solving ability and potential capability with guidance. What is the primary maker of intrinsic student motivation? কি হয় সেইটো হৈছে pursuing a task for the pure internal joy and curiosity of learning. A child with dyslexia generally struggles with it. এইটো কুৱেশ্যন আগতে আহিছে ডিছলেক্সিয়াৰ ওপৰত সেইটো হৈছে ৰিডিং এণ্ড ডিকডিং লেটাৰ্ছ এণ্ড ফ্লুৱেণ্ট ৱৰ্ড ৰিকগনাইজেশ্যন যে ডিছলেক্সিয়া গ্ৰস্ত হোৱা ষ্টুডেণ্টটো কি হয় ৰিডিং আৰু ডিকডিং লেটাৰ্ছ বা ফ্লুৱেণ্ট ৱৰ্ড ৰিকগনাইজ কৰিবলৈ তাহাঁতৰ অসুবিধা হয় সিহঁতি পঢ়িব নোৱাৰা হয় গতিকে আমি সেইখিনি চাব লাগিব. Next, formative evaluation is best utilized for which of following? যে formative evaluationটো কি হয় যে মাজে মাজে কুইজেছ ডিছকাশ্যন প্ৰজেক্ট বেছড এইবিলাক হয় গতিকে কি কৈছে formative evaluation is best utilized for which of the following? ক'ত ইউটিলাইজ কৰা সেইটো হৈছে providing ongoing feedback to adjust and improve current teaching and learning. যে ongoing feedback আমি provide কৰিব লাগিব to improve current teaching, learning to improve কৰিব লাগিব, teaching to improve কৰিব লাগিব.
What is the structural academic design prescribed by NEP for school system? এইটোতো মই আগতেও কৈছো সেইটো হৈছে T5 plus 3 plus 3 plus 4. NEP 2020 advocates shifting the assessment paradigm under away from rote testing towards to কি হয় সেইটো হৈছে formative regular and competency based assessment. যে road testing assessmentor পৰা আমি formative regular and continuous and comprehensive and competency based assessment লৈ shift কৰা হৈছে. Next হৈছে the 360 degree holistic report card mentioned in NEP 2020 includes assessment by কি হয় 360 degree টো সেইটো হৈছে C self peer and the teacher together. What is the core target of Nipun Bharat Mission? Nipun Bharat Mission's core target to কি হৈছে হেতু হৈছে achieving universal foundational literacy and numeracy by grade 3. যে grade 3 লৈকে তাতে যিখিনি বেসিক লিটাৰেসি যে alphabet চিনি পাব লাগিব word চিনি পাব লাগিব তাৰ পিছতে সিহঁতি numbers খিনি চিনি পাব লাগিব simple addition and subtraction কৰিব পাৰিব লাগিব তাৰপিছতে as per NEP 2020 up to what grade is teaching in the mother language and regional language preferred কোনটো গ্ৰেডলৈকে হেতু হৈছে at least up to grade 5 and preferably up to grade 8. Next, which evaluation method checks students' learning progress continuously throughout a term? কোনটো evaluation continuous evaluation to কোনটো হয় হেতু হৈছে formative assessment. আমাৰ দুটা টাইপৰ এসেসমেন্ট থাকে এটা আছে ফৰ্মেটিভ এসেসমেন্ট আৰু এটা আছে সামেটিভ এসেসমেন্ট সামেটিভ এসেসমেন্টটো কি হয় যেটো আমাৰ সামেটিভ এসেসমেন্টটো আমাৰ মাৰ্কস বা কোৰ কম্পিটেন্সি খিনি টেস্ট কৰিবলৈ হে কৰা হয় আৰু এটা মাৰ্কস দিবলৈ হেতু হৈছে বোৰ্ড এক্সাম ANDR এক্সাম হেখিনি হৈছে সামেটিভ এসেসমেন্ট আৰু ফৰ্মেটিভ এসেসমেন্ট কি হয় ইহতৰ কোৰ কম্পিটেন্সি তাৰপিছতে যিখিনি তাহাতৰ কম্প্ৰিহেনসিভ যিখিনি ইভালুৱেশ্যন হয় তাহাতৰ হেখিনি কৰিবলৈ তেতিয়া ফৰ্মেটিভ এসেসমেন্টৰ হেইবোৰ হৈছে কুইজেছ তাৰপিছতে বিভিন্ন ধৰণৰ তাহাতৰ প্ৰজেক্টছ etc. তাৰপিছতে মাইক্ৰ টিচিং ইজ most effectively deployed for which core purpose কি কৰা হৈছিলে মাইক্ৰ টিচিংটো কি পাৰপাজত ডিপ্লয় কৰা হৈছিলে হেতু হৈছে ট্ৰেইনিং টিচাৰ ট্ৰেইনিং টু মাষ্টাৰ ইন্ডিভিজুৱেল এণ্ড টাৰ্গেটেড টিচিং স্কিলছ যে মাইক্ৰ টিচিংটো কি হয় মাইক্ৰ টিচিংটো এনেকুৱা এটা টিচিং প্ৰচেছ হয় যিটো আমাৰ নৰ্মেল যিটো ক্লাছৰুম টিচিং হেতুৰতকৈ বেলেগ হয় এইটো টিচাৰ্ছ ট্ৰেইনিংবিলাকৰ টিচিংটো কেনেকৈ তেওঁলোকক টিচিংটো শিকাব পাৰি কেনেকৈ টিচিংটো তাহাঁতৰ ইম্প্ৰুভ কৰিব পাৰি ইণ্ডিভিজুৱেল মাষ্টাৰ কৰিব পাৰি হেতু হৈছে মাইক্ৰ টিচিং The structural essence of constructivism asserts that knowledge is hetu hoise constructivism to ki hoy hetu hoise built actively by learners based on their own experiences যে কনষ্ট্ৰাকটিভিটিভ যেটো হয় হেতুৱে ৰিয়েল লাইফ এক্সপিৰিয়েন্সৰ পৰা তাহাঁতৰ প্ৰজেক্ট বেছ এছেছমেণ্ট যিখিনি হয় বা তাহাঁতি যিখিনি ৰিয়েল লাইফ এক্সপিৰিয়েন্সেছৰ পৰা তাহাঁতি শিকে তাৰপিছতে when a student and continuously disrupt a class the long term solution is to যেতিয়া ষ্টুডেণ্ট এজনে ক্লাছ এটা কণ্টিনিউৱাছলি ডিষ্ট্ৰাক্ট কৰে তেতিয়াহ'লে লং টাৰ্ম সলিউশ্যনটো কি হ'ব সেইটো হৈছে দি এনালাইজ এণ্ড দ্য আণ্ডাৰলাইং ইম'চনেল অৰ কগনিটিভ ড্ৰাইভাৰ্ছ বিহাইণ্ড দ্য ডিষ্ট্ৰাকশ্যন আমি এনালাইজ কৰিব লাগিব যে সেই ডিষ্ট্ৰাকশ্যনটো কিয় কৰি থকা হৈছে কিয় হৈ আছে তাৰ ওপৰত আমি ৱৰ্ক কৰিব লাগিব দেন তাৰ ওপৰত আমি ৱৰ্ক কৰিব লাগিব নেক্সটটো হৈছে An essay type test question is best suited to evaluate a student's ability to analyze, organize, synthesize complex ideas into a coherent argument. যে essay type question student's ability to কেনেকৈ evaluate কৰে যে essay type question কি কৰে student এজনৰ analyzing power to কি হয় organizing power to কি হয় তাহাঁতি কেনেকৈ complex ideaবোৰ simple কৰি তাহাঁতি coherent argument হিচাপে provide কৰিব পাৰে which instructional method is least effective for fostering critical thinking কোনটো least effective method হয় হেতু হৈছে rote memorization and repetitive lecture dictation
ৰোড মেমৰাইজেশ্যনে কেতিয়াও ক্ৰিটিকেল থিংকিং ইম্প্ৰুভ নকৰে। সিহঁতে কেতিয়াও মানে ভাল এটা ৱে নহয় ৰোড মেমৰাইজেশ্যন বা ৰিপিটিভ লেকচাৰ ডিটেকশ্যন। সেইটো প্ৰব্লেম চলভিং কৰিব লাগিব আমি ক্ৰিটিকেল থিংকিঙৰ কাৰণে তেওঁলোকক বিভিন্ন ধৰণৰ থিংকিং তাহাঁতৰ ইম্প্ৰুভ কৰিব পৰা কৰিব লাগিব। আৰু তাহাঁতক অ'পেন এণ্ডেড ক্লাছৰুম ডিবেটছ বা অ'পেন এণ্ডেড কুৱেশ্যনছ দিব লাগিব, যাৰ জৰিয়তে তাহাঁতৰ ক্ৰিটিকেল থিংকিংবোৰ ইম্প্ৰুভ হয় তাহাঁতৰ। নেক্সট, হোৱাট ইজ প্ৰাইমেৰী পাৰ্পজ অফ ডায়েগনষ্টিক টেষ্টিং ইন স্কুলছ? এতিয়া ডায়েগনষ্টিক টেষ্টিঙৰ প্ৰাইমেৰী পাৰ্পজটো কি হয়? সেইটো হৈছে পিন পইণ্টিং স্পেচিফিক পাৰ্চিষ্টেণ্ট লাৰ্ণিং গেপছ অৰ ডিফিকাল্টিজ ষ্টুডেণ্টছ ফেচেছ। যে যিটো আমাৰ ডায়েগনষ্টিক টেষ্টিং কৰা হয় স্কুলবিলাকত, সেইটো মেইন ফ'কাছটো হৈছে যাতে যিবিলাক কিছুমান ষ্টুডেণ্টৰ বিভিন্ন ধৰণৰ লাৰ্ণিং ডিফিকাল্টিজ থাকে, যেনেকৈ ডিছলেক্সিয়া যিটো হয় সিহঁতি পঢ়িব নোৱাৰে, তাহাঁতি লেংগুৱেজ প্ৰব্লেম হয় তাহাঁতৰ, গতিকে তেনেকুৱা ধৰণৰ, বা তাহাঁতৰ ডিছকেলকুলেচিয়া যিটো তাহাঁতি নাম্বাৰখিনি চিনি পাব নোৱাৰে, কেলকুলেশ্যন কৰিব নোৱাৰে, সেইবিলাক বস্তু আইডেণ্টিফাই কৰিবলৈকে ডায়েগনষ্টিক টেষ্টিং কৰোৱা হয়। নেক্সট, টু মেক হোমৱৰ্ক এছাইনমেণ্ট ইফেক্টিভ দে শুড বি ডিজাইন টু কি কৰিব লাগিব? ইফেক্টিভ হোমৱৰ্ক এছাইনমেণ্ট কৰিবলৈ সেইটো হৈছে ৰিইনফ'ৰ্চ, এক্সটেণ্ড এণ্ড প্ৰেক্টিচ কনচেপ্ট অলৰেডি ইন্ট্ৰডিউচ ইন ক্লাছ। নেক্সট, দ্য কনচেপ্ট অফ ইম'চনেল ইণ্টেলিজেঞ্চ ইন টিচিং এম্ফেচাইজেছ। যে ইম'চনেল ইণ্টেলিজেঞ্চ কনচেপ্টটো টিচিঙত কেনেকৈ এম্ফেচাইজ কৰা হয়? সেইটো হৈছে ৰিকগনাইজিং এণ্ড আণ্ডাৰষ্টেণ্ডিং এণ্ড মেনেজিং ইয়'ৰ ইম'চন এণ্ড দ'জ অফ ইয়'ৰ ষ্টুডেণ্টছ। যে আমি নিজৰ ইমগতে ষ্টুডেণ্টছখিনি ইম'চনেল যিটো তাহাঁতৰ ষ্টেট, সেইখিনিক আমি বুজি পাব লাগিব, ৰিকগনাইজ কৰিব লাগিব, আৰু মেনেজো কৰিব পাৰিব লাগিব সময়ৰ প্ৰয়োজন সাপেক্ষে। নেক্সট, what does cognitive domain is the Bloom's taxonomy primarily deal with? Bloom taxonomy cognitive domain to কেনেকৈ কি primarily deal with কি হয়? সেইটো হৈছে intellectual skills, knowledge recall and critical thinking. যে Bloom taxonomy মতে cognitive development সেইটো হৈছে intellectual skills develop হোৱা, knowledge develop হোৱা, তাৰপিছত সিহঁতৰ knowledge recall কৰিব পৰা, আৰু critical thinking সিহঁতৰ analyze কৰিব নে improve কৰিব পৰা। How should a teacher respond to persistent cross-talking during a critical lecture? The persistent cross-talking এটা critical lecture সময়ত টিচাৰে কেনেকৈ ৰেছপণ্ড কৰিব? সেইটো হৈছে cease talking completely and wait silently for natural social pressure to correct it. গতিকে আজিৰ কাৰণে ইমানেই কুৱেশ্যন আছিলে, বাকীখিনি মই আপোনালোকক পাৰ্ট 2 দিম। গতিকে আশা কৰোঁ ইয়ালৈকে আপোনালোকে ভালেই পালে। এইখিনি চাব, কিছুমান টিচিং এপ্টিটিউডৰ কিছুমান বহুত সৰু সৰু কুৱেশ্যন আহে, যিখিনি মই আপোনালোকক দিয়া নাই। ধৰি লওক এনেকৈ সুধিলে ষ্টুডেণ্ট এটা ধৰক দেৰিকৈ আহিলে কি কৰা হ'ব, যে এইখিনি আমি সেইখিনিতকৈ বেছি আপোনালোকৰ ইম্পৰ্টেণ্ট এইখিনি হয়, যাতে আপোনালোকে যেতিয়া কনফিউজ হৈ যায়। কাৰণ টিচিং এপ্টিটিউড বস্তুটো এনেকুৱা, যিটো আপোনালোকৰ কুৱেশ্যনবোৰ এনচাৰবোৰ চবেই জনা, এনেকুৱা লাগিব গৈ পেলাই এইটো দেখোন এইটো হ'ব পাৰে, এইটো হ'ব পাৰে, কিন্তু তাৰ মাজতে শুদ্ধ উত্তৰ বচাটো আটাইতকৈ চেলেঞ্জিং কাম হয় টিচিং এপ্টিটিউডৰ। গতিকে আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে। গতিকে ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। যদি কিবা বুজি পোৱা নাই মোক কমেণ্ট কৰি সুধিব। থেংক ইউ।